Ram Mandir Biman Bandar Rail Station or Pisote Pradhan Mantrir Gallery. Pradhan Mantri Modir Gallery Hobo, BJP-r Nirbachoni Astro. Zot Prodorkhito Hobo Modi Sarkaror Bigoto 9 Bochoror Dangor Kritito. Modir Gallery Nirbachonor Trump Card Hisape Byabohar Koribole Haju Hoise BJP. BJP Haju Korise Brihot Porikolpona. Ram Mandir Bikhoitu Jonotar Ghore Ghore Loijuar Prosarot Byosto Hoi Porise BJP. এনে লাগিছে যেন মোদী চৰকাৰৰ প্ৰচাৰতো ইয়াৰ ওপৰত গুৰুত্ব আৰোপ কৰা হৈছে এইফালে চলিত মাহৰ শেখৰ ফালে অযোধ্যাত ৰাম মন্দিৰ উদ্বোধনৰ পূৰ্বে প্ৰধানমন্ত্ৰী সংগ্ৰহালয়ত মুকলি হ'ব নৰেন্দ্ৰ মোদী গেলেৰী অহা সপ্তাহত সংগ্ৰহালয়লৈ যোৱা লোকসকলৰ বাবে মুকলি কৰা হ'ব গেলেৰীটো গেলেৰীত প্ৰধানমন্ত্ৰী মোদী চৰকাৰৰ ডাঙৰ ডাঙৰ কৃতিত্ব প্ৰদৰ্শিত হ'ব আৰু 22 জানুৱাৰীত যি ৰাম মন্দিৰৰ অভিষেক হ'ব লগতে প্ৰদৰ্শিত হ'ব ৰাম মন্দিৰ নিৰ্মাণৰ কামো নৰেন্দ্ৰ মোদী গেলেৰীত বিশেষ স্থান দিয়া হৈছে এই ৰাম মন্দিৰক উল্লেখ যে 271 কোটি টকাৰ প্ৰধানমন্ত্ৰী সংগ্ৰহালয়ত সকলো প্ৰধানমন্ত্ৰীৰ বাবে উৎসৰ্গিত গেলেৰী আছে প্ৰধানমন্ত্ৰী সংগ্ৰহালয়ৰ তলৰ মহলাত অৱস্থিত প্ৰাক্তন প্ৰধানমন্ত্ৰী মনমোহন সিংৰ নামত উৎসৰ্গিত গেলেৰীৰ ঠিক পিছতে আছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ গেলেৰী যত মোদী চৰকাৰৰ বিগত 9 বছৰৰ ডাঙৰ কৃতিত্ব সমূহ প্ৰদৰ্শন কৰা হ'ব ইয়াৰ ভিতৰত ৰাম মন্দিৰ নিৰ্মাণ অন্যান্য মন্দিৰৰ সজীৱতা বিজ্ঞান আৰু প্ৰযুক্তি বৈদেশিক নীতি ডিজিটেল পেমেণ্ট আন্তঃগাঁথনি 370 অনুচ্ছেদ বাতিল ভাৰতৰ সীমা সুৰক্ষিত কৰা প্ৰতিৰক্ষা উৎপাদন লোককল্যাণৰ দৰে আঁচনি উজ্জ্বলা আৰু কৃষকৰ বাবে পদক্ষেপসমূহ অন্তৰ্ভুক্ত কৰা হৈছে গেলেৰীৰ বিভিন্ন শিতানৰ ভিতৰত অন্যতম হৈছে প্ৰধানমন্ত্ৰী মোদীৰ শৈশৱৰ পৰা শাসন ব্যৱস্থালৈ ইয়াত প্ৰধানমন্ত্ৰী মোদীৰ প্ৰাথমিক জীৱনৰ প্ৰতি উৎসৰ্গিত বদনগৰত তেওঁৰ শৈশৱৰ বছৰবোৰৰ লগতে গুজৰাটৰ মুখ্যমন্ত্ৰী হিচাপে তেওঁৰ কাৰ্যকাল সামৰি লোৱা হৈছে খবৰ অনুসৰি গেলেৰীৰ কাম এবছৰতকৈও অধিক সময় ধৰি চলি আছিল বিজেপিয়ে সম্পূৰ্ণ শক্তিৰে কাম আৰম্ভ কৰিছে ইয়াৰ বাবে বহু স্তৰত অভিযান চলোৱা হৈছে ইয়াৰ প্ৰতি লক্ষ্য ৰাখি 1 জানুৱাৰীত বৃহৎ অভিযান আৰম্ভ কৰিছে বিজেপিয়ে এই অভিযানৰ জৰিয়তে দেশৰ ভিতৰতে ঘৰে ঘৰে অক্ষত বিতৰণ কৰা হ'ব ইয়াৰ পৰা স্পষ্ট যে বিজেপি নিৰ্বাচনৰ ৰাম মন্দিৰক যেনেদৰে নিৰ্বাচনী ইস্যু কৰিবলৈ বিচাৰিছে ঠিক তেনেদৰে নিৰ্বাচনী অস্ত্ৰ হিচাপে বিচাৰি লৈছে মোদীৰ গেলেৰীক উল্লেখ যে লোকসভা নিৰ্বাচন সমাগত মাজত মাথো বাকী আছে 3 দুমাহ নিৰ্বাচনৰ পূৰ্বে 22 জানুৱাৰীত উদ্বোধন কৰা হ'ব ৰাম মন্দিৰ বিমান বন্দৰৰ পৰা আৰম্ভ কৰি ৰেল ষ্টেচনো বিজেপিৰ নিৰ্বাচনী অস্ত্ৰ হৈ পৰিছে তাৰ মাজতে এবাৰ মোদী গেলেৰী আগন্তুক লোকসভা নিৰ্বাচনত নিৰ্বাচনী হাতিয়াৰ হৈ পৰিব নেকি বা বিজেপিক বিজয়ৰ হাঁহি দেখুৱাব নেকি তাকে লৈ চলিছে জল্পনা কল্পনা নিউজ ডেস্ক রিপোর্ট দ্য ক্রস কারেন্ট